নমস্কার প্রাইম নর্থইষ্টৰ এই বিশেষ অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো মই শিখা আজি আমাৰ মাজত উপস্থিত আছে বৰ্তমানৰ কংগ্ৰেছী নেতা দুলু আহমেদ দুলু আহমেদৰ দলত শেহতীয়া স্থিতিৰ বিষয়ে আজি আমি আলোচনা কৰিম আহক এতিয়া পলম নগৰী তেখেতৰ সৈতে কথা পাতো আহমেদ ডাঙৰীয়া প্ৰথমে আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো আৰু প্ৰথমে সুধিব বিচাৰিম যিহেতু আপুনি শেহতীয়াকৈ যথেষ্ট চৰ্চাত আছে দলৰ প্ৰতি আপোনাৰ যথেষ্ট ক্ষোভ আৰু দেখা গৈছে তেগৰ 13 মাহ ধৰি বিগত 13 মাহ ধৰি আপোনাক দলৰ পৰা নিলম্বন কৰি ৰখা হৈছে আৰু বহুতে উল্লেখ কৰিছে যে সংবিধানৰ বাহিৰত গৈ আপোনাক দলৰ পৰা নিলম্বন কৰি ৰখা হৈছে এই বিষয়ে দলৰ পৰা আপুনি কিবা নিৰ্দেশ পাইছে নেকি সক আজি যোৱা আপুনি যিটো কথা কলে 13 মাহ এটো যোৱা জুলাই 2019ৰ কথা কৈছো যে দলৰ প্ৰত্যেক দলৰ মাজত নেতাৰ মাজত মতবিৰোধ থাকে তাত কোনো ধৰি লওক বহুত ডাঙৰ ডাঙৰ মতবিৰোধ থকাৰ পিছতো কিছুমান কথা মীমাংসা হয় আচ্ছা দলৰ মজিয়াত যেতিয়া ন্যায় নাপায় তেতিয়া সংবাদ মাধ্যমত কোৱা যায় এতিয়া কথাটো হ'ল মই সেইখিনি সময়ত কি কাৰণে নিলম্বন লগা হ'ল মোৰ ইছ্যু কি আছিল আপোনালোকে নিশ্চয় জ্ঞাত কাৰণ সেই মই সেইটো প্ৰেক্ষাপটত আৰু নাযাওঁ যিহেতু নিলম্বন হোৱা মই কৈয়ে দিলোঁ যে তাৰ যোৱা 13 মাহত সেই নিলম্বন কিয় হৈছোঁ কি নাই হোৱা সকলোৱে জানে আৰু সেইটো এটা এটা কথা ক'ব লাগিব কিন্তু সেই নিলম্বনটো যে মোৰ অবৈধ আছিলে সেইটো ন্যায়ালয়ৰ আদেশেও প্ৰমাণ কৰি দিলে সাধাৰণতে ন্যায়ালয়ত দলৰ গোচৰ এটা বিবাদ এটা ন্যায়ালয়ৰ মজিয়াত নিব নাপায় কিন্তু মই নিয়াৰ কাৰণটো হ'ল যে সংবিধান এখন সংবিধান যেতিয়া ভংগ কৰা হয় তৎক্ষণিকভাৱে এইটো আদালতে হস্তক্ষেপ কৰিব এইটো তাত মানে একো কোনোবাই যদি কয় যে দলৰ কথা আদালতে হস্তক্ষেপ এইবিলাক মিছা কথা কাৰণ মই যেতিয়া এই নিলম্বনখন মোৰ স্থগিতা দিয়ে আদালতে সেই নিশ্চয় সংবিধানখন চাইছে চাই মেলি তেখেত আদালতে মহামান্য আদালতে এখন স্থগিতা দিলে দিয়াৰ পিছত মোৰ অনুভৱ হ'ল যে মই নিলম্বনটো অবৈধ কাৰণে মই গোচৰ কৰিলোঁ কিন্তু মই এটা সিদ্ধান্ত ল'লোঁ যে মই গোচৰ কৰি মই দল নকৰোঁ মই গোচৰটো প্ৰত্যাহাৰ কৰিলোঁ কাৰণ মইতো দল কৰিমেই যিহেতু মই সেইকাৰণে গোচৰ প্ৰত্যাহাৰ কৰিলোঁ যদি মই ভাবিলোঁ লৈ দল নকৰোঁ বুলি তেতিয়া মই গোচৰটো চলাই থাকিলোঁ আচ্ছা মই গোচৰটো উইড্ৰ কৰি মই আমাৰ যিহেতু মই এগৰাকী নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সদস্য হয় আৰু আমাৰ সভানেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়ানীৰ যি আমাৰ যিসকল AICCৰ মেম্বাৰ আছে সভানেত্ৰী ছোনিয়া গান্ধী ডাঙৰীয়া তাৰ ভিতৰত ময়ো এজন আমাৰ অসমৰ পৰা প্ৰায় 50জন আমাৰ AICCৰ সদস্য আছে আৰু যেতিয়া AICCৰ সদস্য আৰু দলৰ আমাৰ সাংসদৰ যেতিয়া কিবা দল বিৰোধী কাৰ্যৰ কথা আহে তেতিয়া প্ৰদেশ কংগ্ৰেছৰ কোনো ৰাইট নাই চকুচ দিয়াও ৰাইট নাই ইভেণ্ট নিলম্বনটো দূৰৰে কথা চকুচ দিব লাগিলেও নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ আমাৰ যিখন ৰাষ্ট্ৰীয় পৰ্যায়ত অনুশাসন কমিটি আছে একে এণ্টনি ডাঙৰীয়া তেখেত তাৰে চেয়াৰমেন গতিকে তেখেতলৈ প্ৰেৰণ কৰিব লাগিব তাতে আকৌ আমাৰ সংবিধানৰ মতে মই কৈছোঁ তাতে আকৌ আপোনাৰ ডিচিশ্যন হ'ব যে মই কি মন্তব্য দিলোঁ কি সাধাৰণতে এইবোৰ মীমাংসা হয় তাৰপিছত ইয়াত কোনো কথা নাই এজন নেতাৰ হস্তক্ষেপত মোক হঠাৎ চৌকচ দিলে মই ভবাই নাই চৌকচৰ তিনিদিন পিছত যে নিলম্বন আৰু তাতে স্পষ্ট লিখা আছে যে প্ৰথম কথা প্ৰদেশ কংগ্ৰেছে নোৱাৰে দ্বিতীয় কথা আৰু 15 দিন সময় দিব লাগে এইবিলাক আদালতত এইবিলাক কথা আহিছে আচ্ছা তাৰপিছত হঠাৎ যেতিয়া হেৰি কৰিলে গোচৰ হ'ল তাৰপিছত মই উদ্ধাৰ কৰিলোঁ তাৰপিছত মই আমাৰ যিহেতু ৰাষ্ট্ৰীয় পৰ্যায়ৰ দল আৰু মই যিহেতু AICCৰ মেম্বাৰ মই লগালগ আমাৰ ছোনিয়া গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰিলোঁ আৰু আমাৰ ধৰি লওক আমি হাইকমাণ্ডলৈ পত্ৰ প্ৰেৰণ কৰাটো এটা নিয়ম কিন্তু যিহেতু আমাৰ প্ৰত্যেক ৰাজ্যক তত্বাৱধক থাকে সেই প্ৰতিটো মানে অভিযোগ সেই তত্বাৱধকৰ জৰিয়তে চোৱা চিতা কৰে আকৌ সেই চিঠিখন আহিল আমাৰ যিগৰাকী নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক হৰিশ ৰাৱত ডাঙৰীয়া তেখেতৰ তালৈ প্ৰেৰণ কৰিলে আৰু তেখেতৰ তালৈ প্ৰেৰণ কৰাৰ পিছত মই তেখেতক ব্যক্তিগতভাৱে লগ কৰিলোঁ লগ কৰি মই কথাটো ক'লোঁ যে মোৰ নিলম্বনটো প্ৰত্যাহাৰ কৰিবলৈ কাৰণ মই 22 বছৰ এটা দলৰ লগত জড়িত হৈ থকাৰ পিছত তাত আৰু বেলেগ কথা আহি নপৰে কাৰণ দলটো থাকি যাব আজি মই আছোঁ কালি বেলেগ আহিব কালি বেলেগ কিন্তু দলটো থাকি যায় মই তেখেতক ক'লোঁ তেখেতেও মোক সেইখিনি সময়ত ক'লে হ'ব মই খুব সোনকালে কৰি দিম এইটো যোৱা বছৰৰ কথা তুমি দলৰ কাম কৰি থাকা এতিয়া দলৰ কাম কৰি থকা বুলি কোৱাৰ লগে লগে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে মই হাজোত দলৰ কাম কৰি আছোঁ হাজোত মই কোনো ধৰণৰ অসুবিধা পোৱা নাই কিন্তু আপুনি মই হাজো কেন্দ্ৰিকে নহয় অকল যোৱাবাৰ মই যেতিয়া নিৰ্বাচন খেলিছিলোঁ অঞ্জন দত্ত ডাঙৰীয়া সভাপতি আছিলে চি পি যোশী ডাঙৰীয়া তত্বাৱধক আছিলে তেখেতো জেনেৰেল ছেক্ৰেটেৰী আছিলে তেখেতসকলো আহিলে নিৰ্বাচনৰ আগমুহূৰ্তত এই হোটেলতে মই কওঁ আমাৰ নিৰ্বাচনৰ এবছৰ আগৰ পৰা আমাৰ এটা কাৰ্যসূচী লৈছিলে BMMP বুলি বুথ মাইক্ৰ'মেন প্ৰজেক্ট তাতে 4টাকৈ
সারিজন কই দিল্লির পা পঠাছিল অঞ্জন দাই মুক তিতিয়া কলে দুলু হেরি এক বছর থাকিব আমার বিভিন্ন অসমৰ বুট বিলাকত ঘুরিব গটিকে তোমার হোটেলত সারিজনক রাখিব লাগিব আর সারিজন যেতিয়া হয় আর সারিজন সিনিয়র মানুহ আছিল যেহেতু তেখেতকলক সারিটা রুম দিয়া হৈছিল ইয়াতে কিছুমান কথা কব লাগিব কারণ মূল দলত কি অরিহণা আছে সেই কথাবিলাক আজি যদি নকওঁ কর্মীসকলেও গম নাপাব আর কর্মীসকলেও অকমান কথাটো গম পাওক যে মূল লগত কি হৈছে তারপর এই মানে যা 2015 চনের কথা কৈছো এই হোটেলতে মই চারিটা রুম দিলো তেখেতসকলৰ খোৱা লোৱা সব এক বছর প্রায় 70 লাখ টাকা বিল হয়েছে বিল হয়েছে তাৰ পিছত অঞ্জন দাই মোক এদিন কলে দিলো বিলখন দিবা আর আমার মই পিছত আমার তো পার্টির ধর আমার ফান্ড যেটা আহিব মই তোমাক ক্লিয়ার করে দিব হব দাদা বিললৈ মই চিন্তা করা নাই আপনি যেটা ভাল পাই দিব তেতিয়া মই নির্বাচন লৈ কেনে ব্যস্ত হয়ে আছিল পুরো মই হব দাদা এইটো তারপর সেইটি সেইখিনি গল মই একটু দলক সহায় করলো তারপর মই হাজুত রাজীব ভবন নাছিলে 15 বছর সরকার আছিল হাজুত রাজীব ভবন নাই তারপর অঞ্জন দাক কলো দাদা মই রাজীব ভবন এটা মই মূল মাটিতে খুলিম আর সেইটো মূল রাজীব ভবন নহয় কর্মীর রাজীব ভবন কালে যদি মই দলত কিবা কারণ নাথাকো মানে কংগ্রেস দলত মই পরবর্তী সিদ্ধান্ত নোলালে কিন্তু তাত কংগ্রেস কর্মী কিন্তু সেই রাজীব ভবন ব্যবহার করব পাৰিব পরবর্তী সিদ্ধান্ত যদি কিবা কারণত মই ধরল কালি বেলেগ দলত যাবলগা হয় বা তেনেকা পরিস্থিতি আহে বা রাজনীতিও বাদ দিবলগা হয় তেতিয়া সেই চিন্তাধারার উপর আকো বেলেগ বেলেগ কথা আহি পড়িব তেখেতকলে খুব ভাল কথা এটা খুব ভাল মেসেজ যাব গতিকে তুমি করা তারপর মই কি করলো মূল নিজের মাটি মই নিজে বনালো রাজীব ভবনটো প্রায় মাটি কিনি 1 কোটিমান টাকা খরচ হয়েছিল আর সেইটা অপেনিং করেছে আমার যেগুলো তত্ত্বাবধায়ক আছে সিপি যোশী ডাঙরিয়া তখন তত্ত্বাবধায়ক আছে তখন এইটা ইনগ্রেশন করলে অঞ্জন দা প্রেজেন্ট আসলে তারে 10 দিনমান পিছত গুলাম নবী আজাদ ডাঙরিয়া আহি মুক অঞ্জন দায় কলে তখন যে স্যার এইটু এই রাজীব ভবনটা ডুলুয়ামেদে বনাইছে আর আজির ইয়াতে রাজীব ভবন নাছিলে গতি এইবিল কর্মী এইবিল লড়াক আমি আগুয়াই দিব লাগে গুলাম নবী আজাদে মোক একদম গাত ধরে মোট ফটো ফেসবুকত আছে আপনি চাব আজি মই প্রায় 4-5 দিন আগে আপডেট দিছিল সেই ফটোখন খুব মেমোরেবল ফটো আসলে তারপর তখন মোক কলে যে ইমান ধুনিয়া রাজীব ভবন মোট জম্মু কাশ্মীর তো নাই গতি মোক তুমি দেখা রাজীব ভবনবিল আর তুমি টিকেট বিচারিবা নাকি মানে হয় বিচারিম কিন্তু কিনা যদি অসুবিধা পো মোক কবা মানে হব এফালে অঞ্জন দায় সিপি যোশী ডাঙরিয়া মূল সংগঠন দেখি কৈছে যে নাই তেখেতক দিলে আমার সিটটা উদ্ধার মানে হারিল একটা বটা আছিল কিন্তু আপনি চাব মূর হারার যে মার্জিন আজি সকল ডাঙর ডাঙর লেকচার মারা আমার লিডার আছে সেইবিলাকৰ মার্জিনবিল চাব আজি এগারী ইয়ার নাম ওলাইছে কারবার মানে হাজুত আগতে বোলে সাংসদ খেলিছিল বহুত গণভিত্তি 1.5 লাখ ভোটত হারিছে পিতৃ এইবিল কথা তো মানে আর পরবর্তী পর্যায়ত কব আছে হাজু মানে ডুলু আহমেদে বনাই থ দিছে মই জায়গা টিকিট ইমান সহজ কাকো জিকিব নিদ মই জিকিম তারপর।